বন্ধুসকল আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল কালি আপোনালোকে যিটো ভিডিঅ' চালে সেইটো ভিডিঅ'ত আপোনালোকে পুতি ফাৰ্ষ্ট কোডটো দেখা পালে। তো আজি ছেকেণ্ড কোড মাৰা ভিডিঅ' আমি বনাই আছোঁ বন্ধুসকল। চাওক বৰ্তমান এতিয়া এইটোৰ ওপৰত কৰি আছোঁ। মই পুতিনৰ যিটো ছেকেণ্ড কোড কৰাৰ আগতে যিটো ৰুকিবলগীয়া হয় মই আপোনালোকক দেখাই আছোঁ কোনটো বস্তু। এইটো কৰিব লাগিব, কৰাৰ পিছতে আমাৰ পুতিটো কৰা যাব। তো আপুনি ভিডিঅ'টো চাই থাকক, গোটেইখিনি দেখাই আছোঁ। এই বস্তুটো দেখিছে, এই বস্তুটো পূৰা পাতি দি নাইকিয়া কৰি দিব লাগিব। আমাৰ লগৰকেইজনে কৰি আছে দেখিছে, এনেকৈ ৰুকি দিব লাগিব। ৰুকি দিয়াৰ পিছতে তাৰপিছতে আমাৰ যিটো পুতিটো আছে পুতিটো কাটিব পৰা হৈ যায়। আৰু অলৰেডি আমি মানে এইফালে অলপ কাটি দিছোঁ। এইখিনি চাওক, এইখিনি এখন ৱাল ক্লিয়াৰ হৈ গৈছে বৰ্তমান। তলত জইনটো আছে খালী, আৰু এইখন ৱাল ক্লিয়াৰ হৈ গৈছে, আৰু ওপৰখিনি ক্লিয়াৰ হৈছে, ইফালৰ পৰা কৰি আছে। তো চাই থাকক বন্ধুসকল, মই গোটেই প্ৰচেছটো আজি কৈ দিম। ছেকেণ্ড কোডৰ প্ৰচেছটো আপোনালোকে চাই ল'ব পাব। আৰু চেনেলটো যদি কোনোবা নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তো ভিডিঅ'টো চাই থাকক। তো বন্ধুসকল ৰুকি বাকি হৈ যোৱাৰ পিছত এতিয়া আমাৰ ভালকৈ ঝাৰু চাৰু মাৰি লৈ তাৰপিছতে আমাৰ পুটিনটো কাটা হৈ আছে দেখিছে। তো মানে যিমানখিনি সুন্দৰকৈ কাটিব পাৰে সিমান ভালকৈ কাটিব লাগে। জইণ্টবিলাক বিশেষকৈ চাব লাগে। দেখিছে আমাৰ লগৰজনে কিমান সুন্দৰকৈ মাৰি আছে। তো এতিয়া তলৰ জইণ্টটোৰ লগত বা যদি ওপৰৰ পৰা মাৰে ওপৰৰ জইণ্টটোৰ লগত সুন্দৰভাৱে মিলাব লাগিব, যাতে কোনো ধৰণৰ শিৰ নাথাকে, কোনো ধৰণৰ আঁচ নাথাকে। তো আপোনাৰ নিজৰ অভিজ্ঞতাৰ মৰ্মে আপুনি নিজে ধুনীয়াকৈ মাৰিলে ভাল হয়। তো এনেকৈ ধুনীয়াকৈ মাৰি কৰি লোৱাৰ পিছতে আমাৰ পুটিনৰ কামটো হৈ যাব। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, মই গোটেইখিনি দেখাই আছোঁ বাৰু। Close till I get up. Time is barely on our side. I don't wanna waste. গ'ল এতিয়া দেখিছে গোটেই ৰুমটো আমাৰ ফিনিচিং 2 কোট হৈ গ'ল। এতিয়া বৰ্তমান অলপ অলপ কেঁচা হৈ আছে। তাৰপিছতে আমাৰ চিলিংখনৰ কাম হ'ব, ৱালৰ কাম এতিয়া বৰ্তমান হৈ গ'ল। তাৰপিছত আমি এতিয়া আহিছোঁ বাৰাণ্ডালৈ। এতিয়া বাৰাণ্ডাত এইখিনি এতিয়া ৰুকা বকা চলি আছে, আৰু তাৰপিছতে এতিয়া বৰ্তমান এইটো হ'ব। তো এইখিনি কৰি লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু বন্ধুসকল অনুৰোধ কৰিছোঁ, যিসকল নতুন মোৰ চেনেল নতুনকৈ আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপায়। তো ভিডিঅ'টো চাই থাকক, আমি কৰি লওঁ সোনকালে। Through the wastelands, through the highways, and on we'll go. Through the highways, till my shadow turns to sun rays, and on we'll go. Through the wastelands, through the highways, and on we'll go. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands, and on we'll go. Through the wastelands, through the highways, till my shadow turns to sun rays, and on we'll go.
চাল সব কমপ্লিট ফিনিশিং হৈ গ'ল পুতি আৰু এতিয়া আমাৰ যিটো সিলিং আছে সিলিঙত এতিয়া বৰ্তমান প্ৰাইমাৰ চলি আছে তাৰপিছত বাকি কি যিখিনি চৌকাত আছে তাতে আমি প্ৰাইমাৰ কৰিছো কাৰণ ৰং নহয় এতিয়া আৰু লগতে আৰু এটা জেগাত কাম কৰি দিছি স্কাইলিংটো মই মাৰি দিছো স্কাইলিংটো বৰ্তমান মই মাৰি আছো এতিয়া হোৱা নাই বাস ইমানখিনি লাগে হৈছে এতিয়া বৰ্তমান তো এইখিনি হোৱাৰ পিছতে আমাৰ এতিয়া এইটো ৰুম কমপ্লিট হৈ যাব তাৰপিছত আমি বেলেগ ৰুমত যাব পাৰিম তো বন্ধুসকল ভিডিঅ'টো আজি মই ইমানটা সামৰণি মাৰিছো আৰু লগ পাম আকৌ নেক্সট ভিডিঅ'ত তো ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো যদি মন গৈছে চেনেল সাবস্ক্ৰাইব কৰিব লগতে লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব তো আজিলৈ সকলোকে গুড বাই